আজি সকলো কথা জানাম আপোনালোকক কেদারনাথ ট্রিপৰ সকলো ধৰণৰ ইনফৰমেচন আজি গোটেইখিনি দিম আপোনালোকক কত গৈছিল কৰ পৰা গৈছিল কিমান পইচা গৈছে কোন জিছৰ এ হৈছে ভাই হৈছে এ হ'ব কি কৈছা লেবেলা আপোনাক দেখিম বুলি ভাবাই নাছিল একদম মানে হেল্লো অসম বহুত দিন পিছত ভিডিওটো স্টার্ট কৰিলো কৰ পৰা খৰৰ পৰা মই স্টার্ট কৰিব খুজিলো তো কাৰি লৈ গলি মোবাইলটো দে স্টার্ট কৰ কৰ হিন্দীত স্টার্ট কৰিব লাগিব ইখান আদি নহয় শুন ইখান আদি অ ৰ দে কি কব লাগে হিন্দীত আ হৈছে মাকে স্টার্ট কৰ কৰ এতিয়া দে হেল্লো অসম আকৌ এটি তামাম ভিডিওৰে হৈতে আমলক আৰম্ভ কাৰণে যা ৰহা হয় আমলক কা ইউটিউব চেনেল ট্ৰেভেলাৰ নয়ন আধা আধা অসমীয়া আধা হিন্দীত এতিয়া অলপ এনাৰ্জি আহিছে দেখিছে আমাৰ মানে ভগৱানে বাছাই লৈ আহিছে দিয়ক কোনো ৰকম বাপ পাৱে মোক চেলেঞ্জ দিব লগা অৱস্থা হৈছিল হাগি হাগি অৱস্থা হৈ আহিছিল মই আছোঁ আৰু মোক তাতে ফেলে থৈ আহিব বোধ হয় মই তোক কৈছিলোঁ না বাবা মোক বোধহয় ঘৰত নিবা নাপাবি ইয়াতে ফেলে থৈ যাব এনে নহয় ভগৱানৰ আশীৰ্বাদ আছে এখন হয় আৰু এইজনীও কিন্তু বেচেৰী অকলে আছিল বহুত মিছ কৰিছোঁ এইজনীক বহুত বহুত বেছি মিছ কৰিছোঁ মা আৰু মই মোৰ হাতৰ খানা খাই দুইটাই ফিট হৈ গৈছে সেইটো সঁচা কথা ঘৰৰ খানা খানাই হয় আৰু তাই খুব ধুনীয়া ৰান্ধে আজি কিহৰ মাংস আনছা আজি পুৰা নেপালী কাটিং মটন আনিছে ভালকে বনাই দিছে যিহেতু মই মটন নাখাওঁ মই খোৱা নাই আজি ফালতু মানে কিহেদি গৈছো ট্ৰেইনেদি গৈছো বাছেদি গৈছো কত কত গৈছো আপোনালোকে কত কত যাব লাগিব কিমান খৰচ হৈছে হোটেল খৰচ থাকা খৰচ খোৱা খৰচ চব এভ্ৰিথিং জনাম কিন্তু কিন্তু বহুত দিন হ'ল আপোনালোকৰ বৌক কত ফুৰাব লৈ যোৱা নাই আজি লক্ষী পূজাৰ মেলাত ফুৰাব লৈ যাম আৰু ইফালে আমাৰ হাগৰি ৰেচ ল'ব হাগৰি বলতা হাই হাম দহ পোন্ধৰ দিন ৰেচ লেনা পৰেগা আমগা আমাৰ হালত খৰাব গিয়া ধৰা খানা চাই এনেই খানে চাই কেছে তা কটাইগা হাঁকতে হাঁকতে চব চে খতম হৈ গিয়া এতিয়া আমি বিজনি মেলাত যাওঁ তাই চব বাটে উঠো নাগৰ দলা হেলিকপ্টাৰ বিৰাট ভয় কৰে কিন্তু চব বাটে উঠাম তাই উঠাই লাগে মই জানো তাই নিঠে মই জানো তাই নিঠে উল্টি কৰে গা কিছে কৰে গা তো বহুত দিন পিছত এতিয়া নৱস্মিতা আৰু মই অকণমান ফুফু দি আহোঁ চেলা অঁ খৰচবিলাক কম এতিয়া বিজনী গৈ পোৱাৰ আগতে আপোনালোকক কেদাৰনাথৰ মেইন কিবাবিলাক কৈ দিওঁ আমি ষ্টাৰ্টিং কৰ পৰা কৰিছিলোঁ কিমান খৰচৰ পৰা ষ্টাৰ্টিং কৰিছিলোঁ হয় ন আমাৰ বাজেট কিমান আছিল কোৱাচোন এনেকৈ মাথাত যে এনেকৈ এনেকৈ লৰাই আছা এনেকৈ অঁ কিমান পোন্ধৰ হাজাৰ আমাৰ বাজেট আছিল কিন্তু ভাবাই নাই কিন্তু এই বিদ্যা আমাৰ মোৰ আৰু মাৰ ইমান বেছি খৰচ যাব বুলি কেতিয়াও ভাবাই নাই কেদাৰনাথত বাজেটৰ বহুত ওপৰত গুচি গৈছে খানাটো কম খাইছে যে আৰু মেডিচিনো লগাইছে না জাগাই জাগাই ফালতু ষ্টাৰ্টিং কৰিছোঁ আমি ট্ৰেইনেদি ট্ৰেইনেদি ষ্টাৰ্টিং কৰিছোঁ আপোনাৰ ট্ৰেইনৰ টিকেট লাগিছে আমাৰ দুই হাজাৰ টকাকে মানে ঊনৈছশ পঞ্চাছ টকাকে লাগিছিলে আমি এচিত গৈছিলোঁ অঁ একচুৱেলি আমি দিল্লীলৈকে ট্ৰেইনত গুচি গৈছিলোঁ ভুলতে একচুৱেলি দিল্লীলৈকে যাবই নালাগে আপুনি আপোনালোকে হৰিদ্বাৰৰ যদি ডাইৰেক্ট ট্ৰেইন পাই যাব আৰু নহয়তো বা মোৰাদাবাদলৈকে গৈও নামি যাব পাৰে আপোনালোকৰ পইচা বাচি যাব আমাৰ অলপ ভুল হৈ গ'ল আৰু তাৰপিছত আমি কটকট গৈছোঁ তাৰপিছত আমি কটকট গৈছোঁ ছয়জন গৈছিলোঁ টোটেল ছয়জনৰ দুই হাজাৰ টকা কৰি এজনৰ গৈছিল
তো আৰু বাকিখিনি খৰচ লাহে লাহে কৈ আছো ৰব আগ আগত মেলাত লৈ গৈ অলপ ভূমি কৰাইলো তাৰ নাচাও দিয়া তোমাৰ লগত তুমি খালি কষ্টই দিয়া ইমান দিন পিছত আহিছা ইয়াক মেলাত লৈ গৈ নাগৰদলাৰ ঠাই ভূমি কৰাইলো আগত তাৰ পিছত খৰচ বিলাক কৈ আছো ৰব আহা বলা মনা মনা মাইনা মাইনা মই প্লাষ্টিক লৈছো মাইনা মই প্লাষ্টিক লৈছো এনে কৰছো বাই বাই লৰা আছিল হেল্ল' হোম হেল্ল' হোম হেল্ল' হোম ভাল পাইছো পৰি কেদাৰনাথ চালে থেংক ইউ দাদা তো বৰ্তমান আমি য'ত যাব ওলাইছো তাৰে লোকেল মানুহে লগ পালো এনে মেলাই খাব যাম ডাঙৰ হৈছে না বিৰাট ডাঙৰ আৰু নাহৰলা ঠাকুৰলা আহিছে না হে চিন্তা নাই নৱস্মিনক ভূমি কৰাম হাহে পুৰা একদম পুৰা গেটত আছো গেটত মোবাইল যদি পড়বা লাগে বাইক তো ইয়াতে আহি বাইকখন থৈ দিলো পইচা বচাল দে মোৰ লক্ষ্মীজনীয়ে পইচা বচাল এটা মাহীৰ ঘৰ আছে বাইক বাইকৰ পইচা বচাই দিলো এতিয়া লগতে চাহ খাম মহা আছে মাহী আছে নৱস্মিতা আৰু আহিব পাৰে মোক হাত ধুব হা ভূমি কৰিব পাৰে তো ঠিক আছে টাটা লগত দুজন ছাপৰ্টাৰ আনছো মোটো এন পাতলো বা পাতলো হেল্ল' বঢ়িয়া হা কোনে চাই তুমি চোৱা গোটেই ভিডিঅ' চোৱা ভাল লাগে বহুত ভাল লাগে না দাদাক ভাল লাগে মোক বেছি ষ্টাৰ্টিঙতে মোৰ মানে কিবা হৈ গ'ল খেলি মেলি হৈ গ'ল দিয়ক বদমাছ বৌ কিয় লৈ আহিছে তেনেহ'লে নাই নাই মৰম লগা বৌ সেইকাৰণে বাচ্চাবিলাকে ভাল পায় বাপৰে মেলাত আহি যে লগ পাই আছো হেল্ল' অসম ফেমিলিৰ মানুহ ভাল লাগিল লগ পাই হয় নেকি ধন্যবাদ ধন্যবাদ অঁ আহিছো বৌ আহিছে বৌ আহিছে ৰবা আছে বৌ ক'ত মাতি আছে তো ইয়াতে হেল্ল' অসম ফেমিলিত বহুত মানুহ লগ পাই আছো বহুতে মৰম দি আছে আৰু মেলাত ভাল লাগি আছে এতিয়াতো বাকীখিনি বাকীয়ে আছে কেদাৰনাথৰ গোটেই বাজেট আৰু নৱস্মিতাক ভয় খোৱা বাকী আছে হাই থেংক ইউ ৰাতি ৰাতি চা ফুৰিও চাই ৰাতি ৰাতি বাপৰে এই আমাকো উঠাও বোলে ভিডিঅ'ত উঠাইছো চবেই আছে ধুনীয়া ধুনীয়া গোটেইকেইটা চবেই আছে দিয়া তাহলে মেলাত চাওক আজি ভিৰ চাওক ইমান ভিৰ আৰু বিজনীৰ ইখন আছে কিন্তু দেই বহুত বহুত ডাঙৰ মেলা বিজনীৰ হা বহুত ডাঙৰ মেলা কিন্তু দেই বৌ ঐ বৌ দেখিছে তাই নাগৰদোলাততো নুঠে নুঠে এই বাচ্চাৰ গাড়ীকেইখনত উঠিব ক'লোঁ নুঠে তাই পলাই উল্টা মোক কি কৈছে আপোনাৰ পাগল বুলি কৈ আছে দেখিছে আৰু নৱস্মিতাক হাতত বন্দুক উঠাই দিলোঁ আৰু চাওক না পূৰা মোৰ চকু একাকাৰ কৰি দিলোঁ তথাপিও এটাও লগাব পৰা নাই পলিঅই উল্টা খং কৰি মোকে মোকে বন্দুক দি গুলি মাৰোঁ দেখিছে এ মই মোক লগাব পাৰিব তো ও ভাই ও ভাই মাৰলাক ও ভাই ও ভাই ও মোকে গুলি মাৰে ও চলা চলা উঠা উঠা এই একো নহয় ভূমি নকৰা আৰে একো নহয় এই নাগৰদলা উঠিব কৈ নুঠে মোৰ লগত কোন উঠব ই নিজে নাযায় ইয়াক ভাইটিক লগাই দিছে চাওক বিজনী মেলা দিবাৰ বেছিয়ে ডাঙৰ চাইজৰ নাগৰদলা আহিছে পাৰিম না উঠবা পাৰিব পাৰিব নিজেও ভয় লাগি আছে মোৰ নিজেও ভয় লাগি আছে মাক চব অলপ বেছিয়ে ডাঙৰ বিজনী মেলাখন বহুত ডাঙৰ যদি বমি কৰোঁ পেকিং কৰি লৈ আহিম তোমাৰ কাৰণে হাই ভণ্টি
আগুরি আপনি উঠব নেকি আর টিকেট লৈ আছে ও টিকেটে লৈ আছে তাহলে আপনি উঠব নেকি ওই হই লাগে না ও নামাতে হই লাগে নামাত হই লাগে ও দাদা রোকাই দিও এই লাগে ও মা মাথা ঘুরাইছে ও নমস্কার ভাষাম এ হইছে রে হইছে এ এ হইছে ভাই হইছে এ হব এই আগত চালি আছে আরো স্পিড লাগে আরো স্পিড লাগে আরো হে হে সব পোকাইছে মুখখান মেলি রাখ সোমাব পোকা পুরা পোকার মাজত রখাই দিছে এক কিলোমান পোক খালো হা ভাই এক কিলোমান পোক খালো পোকার পিছনে নামলো হ্যালো গো নামার কিছু নামার লাগলো ভন্টি এই ফালে মোর ভন্টি নহয় আপনার ভন্টি এই ফালে আহক মই লৈ গৈ আছো ফটো খিমছে দে ফটো খেব দে খেব দে এই যে দেখাইছো তো হ্যালো ভিডিও সাইডে কম করো থ্যাংক ইউ থ্যাংক ইউ এই ফালে নবস্মিতাক সাহেব আমি বড় নিষ্ঠা লাগে দিব বড় বাজিনে না বড় বাজি তো ইয়া বড় নিচিনা দেখাত বলে কই হ্যালো ভিডিও বিলাক চাই ভাল লাগে থ্যাংক ইউ বঢ়িয়া বঢ়িয়া দিয়ক লগ পাম না হ্যাঁ পইচা আর বিশ্বাসে হয় না এটাও বিশ্বাস নাই আমি না ধক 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 নার্ভাস হয়ে আছে হ্যালো হ্যালো তো বাই বাই বিজনিন মেলা তাতে না গৈ মানে সেই আমার কেদারনাথের বাজেটের কথা অলপ কবই নোৱালো যি মানুহে আমাক মরম দিছে তাতে মানে সেইকাৰণে বেলেগ কথা ওলাবই নোৱালো আৰু বিৰাট হাল্লা হৈ আছিল না তুম জায়গা বিজনি মেলা আপোনালোকক কেদারনাথৰ বাজেটৰ কথাটো কৈ আছিলো ট্ৰেইনৰ কথাটোতো কৈয়ে দিছিলো যে 2000 টকা কৰি এচিত এজনৰ লাগিছে তাৰপিছত তাৰে পৰা ডাইৰেক্ট দিল্লী গৈছোঁ মানে আনন্দ বিহাৰ আৰু দিল্লীৰ পৰা ক'ত গৈছিলোঁ কচোন চাওঁ মন আছে না নাই দিল্লীৰ পৰা ঋষিকেশত গৈছোঁ হৰিদ্বাৰ ক'ত গ'ল হৰিদ্বাৰত কিমান ভাড়া লাগিছিল কচোন দিল্লীৰ পৰা হৰিদ্বাৰ যেতিয়া গ'লোঁ আপোনালোকে দিল্লীলৈকে নাযাবই হৰিদ্বাৰলৈকেও ট্ৰেইন আছে বা মুৰাদাবাদ কৈছোৱে মই আগতে চব ভুল যাতা হয় না ইতনা ইয়াত যাতা হয় কিয় বুঢ়া মাথা হয় আৰু হৰিদ্বাৰ কাহা গিয়া বলো হরিদ্বার সে ঋষিকেশ গিয়া রামঝুলা দেখা না গেছিল এজনের ভাড়া অটোত 60 টকা লৈছিল 60 টকা আর ঋষিকেশর পরা ডাইরেক্ট আমি সোনপ্রয়াগ বাস লৈছো ঋষিকেশ মে বহুত আচ্ছা লাগা আর তুমি যে ফরেনার কে সাথ কিয়া পাগলামি ফাইনেলি অফিসত আহি গলো দিয়ক সেই পুরনি অফিস খনতে যোর পৰা মই চাকরির মানে আরম্ভ করেছিল যোনখন পুরনি অফিসের পৰা মানে ঋষিকেশর পৰা কেদারনাথ লৈকে কিমান খরচ গল যাওতে কেনেকে গলো গোটেইখিনি জনাই আছো রব তো ফাইনেলি এইখানে চেয়ার টেবিল চিরাঙত মই দুমামান থাকিলো তারপর আহি নিজের অফিসত মানে সেই পুরনি অফিসত আহি গলো বহুত ভাল লাগি আছে জনাই আছো রব ঋষিকেশর পিছর খিনি কেদারনাথৰ খরচ খিনি জনাই আছো রব গোটেইখিনি জনাম ঋষিকেশর পৰা কত গেছা কত তেন্তে সোনপ্রাগ নহয় সোনপ্রয়াগ কিমান ভাড়া লাগছিল
৫০ টকা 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 ৫০ টকা
আর বহুতে কইছে যে হেলিকপ্টারত কিয় যোৱা নাই মাক লৈ। ফার্স্ট কথা, মাক অকলে হেলিকপ্টারত পঠাই দিব লাগিলহেতেন, কার লগত গলেতেন? আর হেরাই গেলু। আর সেকেন্ড কথা, হেলিকপ্টারের কেইদিন আগতে সব এক্সিডেন্ট হয়েছে, ভাগ্য ভাল, প্রভু রক্ষা। বহুত মানে এক্সিডেন্ট হওয়ার চান্স থাকে, বহুত পাহাড়িয়া জায়গা। মানে মা আর মূর দুজনের টোটেল খরচ আহা যাওয়া লই গৈছে এজনের কিমান? কারণ আমি কিছুমান ঠাইত হোটেল বিলাক আমার বহুত মানে 1,500-2,000 এনেকা রেট আছিল, 1,000-1,500 নিজের লগত কথা থাকবা পারে। আশা করছো আপনাদের পুরা আইডিয়া পাই গেছে পুরা ট্রিপর খরচ। তো ভিডিওটি যদি ভাল লাগিছে কি করিব, লাইক করিব, শেয়ার করিব, আর ব্লগ বনাবা, ট্রাক আছে, তুমি কিয় রখিছা? মই কিবা কারণত রখিছো, আরো ট্রাক আছে।